잡힌 우리. 에, 안 그래. Good morning, Sam. Good morning, Sam. 빵. 댄데 아직 하락 버스나 어딘데? 댄데 보통에 빙구에 거비데? 거순 더에 에네타 보이전이어 버스투 지투 에티아세 긴두 분허 버스 아것 나시레 사이 아버님 우다 버스나도 우다이 허이 마이 কেনেকে তই কচোন মোক বুজাই দে আৰু তই কিনো এনে প্ৰয়োজনীয় বস্তু তেন্তে শুনক ছাৰ পোন্ধৰ বছৰ আগত নথকা বস্তুটো হলো মই কাৰণ মই পোন্ধৰ বছৰ আগত জন্মই হোৱা নাছিলো পিংকু তচোন বৰ বঢ়িয়া উত্তৰ দিলি অ পাইছ দে তোক এটা হাঠৰকে সুধো নেকি হয়নি তেন্তে তই এটা হাঠৰ ক যে নদ নদী শুকাই গ'ল গছৰ ওপৰত পানী ৰ'ল কচোন কয় এইটো আকৌ তই কি উত্তৰ দিলি কেনেকেনো হ'ব চিনটেক্স তই মোক বুজাই দেচোন একেবাৰে চিম্পল নদ নদী যদিও শুকাই যায় কিন্তু চিনটেক্সত সদায় পানী থাকে ছাৰ সেইকাৰণে ছাৰ উত্তৰটো হ'ল চিনটেক্স তহঁতি যে এইবোৰ কি উত্তৰ দিছ আৰু দেই তহঁতি বহি থাক এতিয়া তহঁতৰ পাছৰ ক্লাছ হ'ব তেন্তে জনাবচোন আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে